Moscow Swagotam Apunisa Duto Hongbad. At the BJP Kendra Nirbasan Committee Boy Talk, Delhi BJP Mukhya Karjala Bioli Cyber Boy Talk, Pradhan Montri Repositate Boy Talk, Positaki Barastro Hobapoti JP Nada, Griha Montri, Logota Rajnath Singh. A Boy Talk of the Suranta Hobapa Nirbasan or Baby BJP Prothom Khan Prati Talika, Boy Talk or Ronto, Echo, Sokotrugaki Prati, Nam Honibisto War Hom Pavona, or Talika of more pass for a key Prati, Nam Honibisto War was the Hom Pavona. Japuna Bioli Dililil or Anaho Mukhya Montri, or IT BJP Hobapoti Hobbes Polita, Aji Nika Dobota, not only Litmunor, Nostro Hobo Boy Talk, Boy Talk of Suranta Hobapa. তালিকা বৈঠকত উপস্থিত থাকিব কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল উন্নয়নৰ সম্ভাৰ লৈ আজি বৰপেটাত উপস্থিত হ'ব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা 624 কোটি টকাৰ ব্যয়হাপেক্ষে কেবাটা প্ৰকল্পৰ শুভাৰম্ভণি শিলান্যাস আৰু ভূমি পূজন কৰিব 19 কোটি টকা ব্যয়হাপেক্ষে হিমলাগুৰিৰ পৰা বৰপেটা ৰোডলৈ পথ নিৰ্মাণৰ কাৰ্যসূচী বৰপেটা ৰোড আৰু হৰপেটা লৈ হৰপেটা ৰেলৱে ষ্টেচনৰ মাজত উৰণ হেতু শিলান্যাস কৰাৰ লগতে কাটাঝাৰৰ পৰা কাটিহাটা কাহিতাৰা পথৰ Road unnoyonor kora hobo unitokoronor kora hobo mukoli 95 ta pani jogan asoni mukoli koribo mukhyamantri hortebari pura nagale pot unitokoron bhumi pujan koribo dr himanta biswa sharma jila udyog aru banijjo kendror babe rcc building or logote mukoli koribo ekhon rajohua udyan horukhetri jila chikitsaloy borpeta stadium horbog railway uran hetu aru borpeta aborto bhavan khilanyak koribo mukhyamantri goraki Lamding, Longka, Hongjuki, Hypothot, Bunker, Durhotona, Durhotona, the Hotta Possess Graki, Araki, Juan, Hatison, Rastro, Hypothot, Durhotona, Potito, 50 PPN or Bus, Hotona Solipra Polan, Aruki, Basalokor, Guatipra, half long of him Kiasil Baskon. Divider Kundamari, Baguri, Porisil, Araki, Kuria, Bahon, Kona, Hotta Juanakola, Lamding, Homeric City, Chalaporti, Hotta Hajan of Portigua, City for Medical College. Kabir de Hongkapola, Haju, the beauty of Kamonsha, Zirajapala, Juriata, Hulota, Beauty Dollar, Rastroporti, Prodan Kuribus, Marapotra, Kabola, Botola, Beauty of Kerakuri, Botanata Hobon. Congressor Kohonia, Homote, BJP, Rabi Hato Mahaju. Kajusia, Kebahono, Kebajono, Biruti, high profile netai, or Hanku Bagirabahon, Congress Tiagi Ranagosami, Jug Diba, BJP. Bioli BJP, Bukia Kajala, Agonusan, Geruahabo, Ranagosamita, Raji BJP, Hopoti, Hobbes Kolita, Uposited, BJP Jugdan Kuriba, Ranagosami, Onusano, Uposit Kibakaki, Montri Hankot. It a proso is Ranagosami, Tia Liki, Dibone Poetry, Kahompoti, Congress Tiago Purbe, Protevantonis, Ranagosami, Teneko, BJP Governor Hobordia, Jonah Ranagosami, Poetry Compoti, Prak of the Harbiter de Pascot, Humiliki, Diboli, Hodom Hekorisil Kukona. A February, Hodom Hokukona Korisil, Congress Tiagi Ranagosami, Armachote, BJP Jugdan Kuribaji, Ranagosami, Razonating Natar Mukorkota Kiman. क्या राणा गुस्सामीर हॉर्डम भाव को कौन है पुनर्बार प्रमाण करें से অন্তৰাত্মাৰে বিজেপিৰ হৈতে আছে কমলক্ষ্য দেৱপুৰকাষ্ট কিছু কাৰণৰ হৈতে হাতে বিজেপি যোগদান নকৰে উত্তৰ করিমগঞ্জৰ বিধায়ক ৰাকি বৰ্তমান কলকাতাৰ দাসে বিধায়ক ৰাকি কম দিনৰ ভিতৰতে শিলচৰত উপস্থিত হ'ব বিধায়ক কমলক্ষ্য দেৱপুৰকাষ্ট প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওচৰৰ ওপৰত সৌদিখৰ প্ৰচলিছে আক্ৰমণ ভূপেন বৰাই কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ বুলি দাবী কৰিছে সচিকান্ত দাসে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত জৰুলা হৈছে কংগ্ৰেছ টিএমচি নেতা শেখ শাহজাহানক গ্ৰেপ্তাৰ পশ্চিমবংগ আৰক্ষীয়ে কৰিলে সন্দেহখালী হিংসাৰে জড়িত থকাৰ অভিযোগত পলাতক টিএমচি নেতাজনক গ্ৰেপ্তাৰ কৰিছে আজি দুপৰীয়া শাহজাহান হাজির করাব বাসিরহাট আদালতত আজি দুপৰীয়া 2 বজাৰ বাসিরহাট ভূমি দখল আৰু মহিলা নিৰ্যাতনটো অভিযুক্ত শাহজাহান এন কেং বিগত 55 দিনে পলাতক হৈছিল শেখ শাহজাহান 2019 বিজেপি কৰ্মী হত্যাৰ অভিযোগ আছে মধ্যপ্ৰদেশত ভয়ংকৰ পথ দুৰ্ঘটনা পিকআপ ভ্যান দুৰ্ঘটনাত পতিত হৈ 14 জনৰ মৃত্যু গুৰুতৰভাৱে আহত হৈছে 21 জন কৰিলো জৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ তপন কুমাৰ গগৈ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ প্ৰায় নিশ্চিত কৰিছে তাৰ বিপৰীতে এতিয়া অন্তকণ্ডলেতে ব্যস্ত হৈ আছে বিৰোধী ঐক্যমঞ্চৰ প্ৰধান দল কংগ্ৰেছ যাৰ বাবে বিপাঙত পৰিছে বিৰোধী ঐক্যমঞ্চৰ আন আন দলকেইটাও জৰহাট লোকসভা সমষ্টিত বিজেপিক ৰুধিবলৈ এখন চিনাকি মুক্ত তথা শক্তিশালী প্ৰাৰ্থীৰ অভাৱে দেখা দিয়া বুলি উদ্বিগ্নতা প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছৰ শিৱসাগৰ জিলা সমিতিয়ে কংগ্ৰেছৰ গৌৰৱ গগৈকে জৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰে তৃণমূল কংগ্ৰেছৰ শিৱসাগৰ জিলা সমিতিয়ে বিকাশৰ বাৰ্তালৈ কাইলৈ বৰাকলৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা বৰাকত প্ৰায় 2000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্রীয়ে শিলচৰ মেডিকেল কলেজ হস্পিটেলত উপস্থিত হৈ 177 কোটি টকা পানী যোগান আঁচনি মুকলি কৰিব মুখ্যমন্ত্রী গৰাকীয়ে মুখ্যমন্ত্রী মুকলি কৰিব 265 কোটি টকা ব্যয়ৰে নিৰ্মাণ কৰা কেন্সাৰ কেয়াৰ ইউনিট আৰু বিছতে করিমগঞ্জৰ ৰামকৃষ্ণ নগৰত বৰাকৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব লাভক সহভাগিতাৰ কেবাটাও প্ৰকল্পৰ শিলান্যাস কৰিব লগতে মুকলি কৰিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই লাভক সহভাগিতাৰ বিখল জনসভা সম্বোধন কৰি মুখ্যমন্ত্রী বিতৰণ কৰিব তেওঁখন এম্বুলেন্স ইপিনে মুখ্যমন্ত্রীৰ বৰাক ভ্ৰমণক লৈ তৎপৰ হৈ পৰিছে বিজেপিৰ নেতাকৰ্মীসকল অভয় পৰিভয়ংকৰ ঘটনা কিডনি বিক্ৰী কৰি হুদত লোৱা ধন উপতাই দিবলৈ বাধ্য হৈছে হুদখুৰক খলিল শেখ নামৰ ৰিক্সা চালকজনে পত্নীৰ অসুস্থতাৰ বাবে হুদত ধান ধাৰ লৈছিলে ৱাছিৰ আহমেদৰ পৰা লৈছিল 50000 টকা কিন্তু হুদৰ পৰিমাণ ইমানেই বেছি আছিল যে কেবা মাহমানৰ ভিতৰতে আদায় দিবলগীয়া হৈছিল 50000ৰ পৰা বৃদ্ধি পাই টকাৰ পৰিমাণ 5 লাখ টকা হৈছিল
হুটখোর বাসীরে লোকজনের উপর আরম্ভ করলে মানসিক হারাহাসি হুটখোরটে লোকজন কিডনি বিক্রি করে ধন উভতাই দিয়ার বাবে হেসা দিলে পিছর রূপান্তর হয় লোকজনে কলকাতাত গই কিডনি বিক্রি করে উভতাই দিলে সকল টাকা ভুক্তভোগীর অভিযোগের ভিত্তিত আরক্ষী গ্রেপ্তার করে জেললে প্রেরণ করেছে হুটখোর বাসীর গুহী লোকসভা সমষ্টির কোন হব পারে বিজেপির প্রার্থী গুহী লোকসভা সমষ্টির বিজেপি প্রস্তুত করেছে প্রার্থী প্যানেল প্যানেলত নাম আছে কুইনুজা সর্বানন্দ সোণাল জুড়ি শর্মা বরদলৈ রানা প্রতাপ কলিতা আর জয়ন্ত দাসর কিন্তু দুর্ণ সমষ্টির প্রায় সংখ্যক বিজেপি কর্মীয় সাংসদ হিসাবে নিবিচারে কুইনুজা কোনো সরকারি আসনে ঢুকি নোপা গুসাই গাঁর হালজুড়ি গাঁর এটা অতি দরিদ্র পরিয়ালর কথা রোগাক্রান্ত তেরো হাসদার পরিয়ালটে এটা জরাজীর্ণ জুপুরীতে দুর্বিহ দিন কটাইছে রেশন কার্ড অরুণোদয় আসনি বৃদ্ধ পেনশন উজ্জ্বল আদি কোনো একটা সরকারি আসনিয়ে পরিয়ালটি কিন্তু ঢুকি পয়া নাই মেঘালয় সন্ধানহীন তামুলপুরের দুই নম্বর দরঙ্গা পাড়র গণেশ রায় নামের যুবকজন মেঘালয়ের একটা কয়লা খনিত কর্মরত আছিল গণেশ রায় বিগত 23 ফেব্রুয়ারি নিশা শিবাৰলৈ পত্নীর সঙ্গে ফোনত কান্দি কান্দি কথা পাতিছিল তারপর যুবকজনের নাই কোনো সুসূত্র গণেশ রায় সন্ধানহীন হওয়া সন্দর্ভত সঞ্জয় কলিতা নামের এজন ব্যক্তিলে সন্দেহর আঙুলি গণেশের পত্নীর সন্ধানহীন হওয়ার পূর্বে সঞ্জয় কলিতা গণেশের সঙ্গে উলাই যাওয়ার অভিযোগ গণেশের পত্নীয়ে তুলি তামুলপুরের কুমারিকাটা আরক্ষী চকীত এজাহার দাখিল করেছে পরিয়ালে শ্রীরামপুরের ভবানন্দ পোদ্দারলৈ জ্যোতিষ ভাস্কর্য সন্মান বেঙ্গালুরুর শ্রী ডিভান একাডেমি এস্ট্রোলজিক্যাল রিসার্চ সেন্টারে আগবাইছে এই সন্মান উল্লেখযোগ্য যে ভবানন্দ পোদ্দার ছাত্রাবস্থার পরাই বাস্তুশাস্ত্র আর জ্যোতিষ শাস্ত্রর উপর অধ্যয়ন করে আজি এই সফলতা অর্জন করবলে সক্ষম হয়েছে উদ্যোগপতি আনন্দ আম্বানী আর রাধিকা মার্চেন্টর বিবাহর পূর্বে আম্বানী পরিয়ালর অন্নসেবা আনন্দ আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ অনুষ্ঠানের পূর্বে স্থানীয় লোকের আশীর্বাদ বিচারি অন্নসেবার আয়োজন করলে অনুষ্ঠানে অহা লোকসল পরম্পরাগত গুজরাটি খাদ্য পরিবেশন করা হয় পরি রাধিকার মাতৃর ফলের আইতাক আর উদ্যোগপতি পিতৃ বীরেন মার্চেন্ট আর শৈলা মার্চেন্টেও অন্নসেবাত অংশগ্রহণ করে 51,000 স্থানীয় বাসিন্দা খাদ্য যোগান ধরা হয় আর খাদ্য পরিবেশনের পিছতে উপস্থিত রাইজে বিখ্যাত গুজরাটি কণ্ঠশিল্পী কীর্তিদান গাদবির লোকসঙ্গীত উপভোগ করে পরবর্তী কেবাটাও দিন চলিব অন্নসেবা কার্যসূচী উল্লেখযোগ্য যে আম্বানী পরিয়ালত অন্নসেবা পরম্পরা পুরনি আনকি করোনা মহামারীর সময়সা দেহ সংকটত ভুগি থাকার সময়তো আনন্দ আম্বানীর মাতৃ নীতা আম্বানীয়ে নেতৃত্বত রিলায়েন্স ফাউন্ডেশনে সর্ববৃহৎ বিশ্বর খাদ্য বিতরণ কার্যসূচী চলাইছে আনন্দ আর রাধিকার প্রাগ বিবাহ অনুষ্ঠানত ভিড় করেছে বলিউডের তারকায় জামনগরত উপস্থিত হয়েছে বলিউডের জনপ্রিয় অভিনেতা সলমান খান মাসদিখায় জামনগর বিমানবন্দরত উপস্থিত হল সলমান খান আজি সিআইডি কার্যালয়ত হাজির হব লাগিব জাকির হোসেন সিকদার আজি 11 বজাত সিআইডি কার্যালয়ত উপস্থিত হওয়ার কথা নির্দেশ দিয়া হয়েছে জাকির হোসেন সিকদারক নিয়া যাত্রাত খানাপাড়া সৃষ্টি হওয়া অপ্রীতিকর পরিস্থিতি সন্দর্ভত গোচরতে তলব করা হয়েছে ন্যায়যাত্রাত রাহুল গান্ধীর ভ্রমণের সময়ত হওয়া ঘটনাক লৈ সিআইডিয়ে সমন জারি করেছিল কংগ্রেস নেতাজনক 23 ফেব্রুয়ারিত কংগ্রেস নেতৃত্বক হাজির হওয়ার সমন কংগ্রেস নেতাজনক হাজির হবলৈ নির্দেশ দিছিল আনহাতে কাইলৈ ভূপেন বৰাক হাজির হবলৈ সমন জারি করেছে সিআইডিয়ে লোকসভা নির্বাচনের বিজেপি প্রার্থী তালিকাক লৈ ভবেশ কলিতায় দিলে প্রতিক্রিয়া প্রার্থী তালিকাত এস সি এস টি মহিলা সকল থাকিব আর কার্যকর্তার বিচরা ধরনে হব প্রার্থী তালিকা বলে মন্তব্য করেছে ভবেশ কলিতায় আসাম জুডিশিয়াল সার্ভিসত মরিয়নির যুবতীর সাফল্য তনিষা তসনিভালে আসাম জুডিশিয়াল সার্ভিসত 20 নম্বর স্থান দখল করে মরিয়নি অঞ্চললৈ এটা গৌরব বার্তা কঢ়িয়াই আনিছে তনিষা প্রয়াত বজরং লাল তসনিভাল আর পুষ্পা দেবী তসনিভালের একমাত্র কন্যা হাজর মনাহকুচি চাঞ্চলকর ঘটনা দুর্বৃত্তর আক্রমণ গুরুতরভাবে আহত হয়েছে মিন্টু দাস নামের এগারী যুবক নাকারা নামের অনুষ্ঠান চাই উভতি অহার বাততে দুর্বৃত্তয় চোকা অস্ত্রে আক্রমণ করলে যুবকজন দীনেশ দাসর নামের লোকজনের নেতৃত্বত দুর্বৃত্তর দলে আক্রমণ করে মিন্টু দাসক অতি সংকটজনক অবস্থায় মিন্টু দাসক গুয়াহাটী চিকিৎসা মহাবিদ্যালয়ত ভর্তি করা হয় ঘটনার উচিত ন্যায় বিচারি হাজু আরক্ষী থানার এজাহার দিছে মিন্টুর পরিয়ালে গহপুরত আম আদমি পার্টির নির্বাচনী রণসিংহা বাজিছে নির্বাচনী প্রচার সভা তেজপুরের আপর প্রার্থী ঋষিরাজ কন্দিন্যর অংশগ্রহণ বিজেপিক তীব্র সমালোচনা করে আগন্তুক লোকসভা নির্বাচন তেজপুর সমষ্টি আপর দখললৈ আহিব বলি তেওঁ মন্তব্য করেছে বরপেটার পিছত কোকরাঝাড়ত এই কার্যসূচীত অংশ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কোকরাঝাড়ের গ্রীনফিল্ডত বিশ্বশান্তির বাবে আরম্ভ মহাযজ্ঞত অংশ লব মুখ্যমন্ত্রীগী 25টাক যজ্ঞকুণ্ডত 125গী পুরোহিতর মন্ত্রচারণে আরম্ভ বিশ্বশান্তির মহাযজ্ঞ মুক্তি সভার মুখ্য অতিথি হিসাবে থাকিব মুখ্যমন্ত্রীগী ধুবুরী লোকসভা সমষ্টির এইবার আর পি আই আঠওয়ালে দলের প্রার্থী রেজাল করিম বালাপারাত এক বিশাল জনসভা দলটোয় ঘোষণা করলে রেজাল করিমর নাম কুইনুজা পুনের গুহী লোকসভা সমষ্টির পর বিজেপি প্রার্থী হিসাবে নিবিচারে দুধনৈ বিজেপির নেতাকর্মী সকলে কুইনুজার বিগত কার্যকালক সন্তুষ্ট নহয় গুহী সমষ্টির পর্যবেক্ষক পরিমল শুক্লবৈদ্যরে দুধনৈ বিজেপির নেতাকর্মীর হয়েছিল আলোচনা মুখ্যমন্ত্রী সমর্থন করা রহার কংগ্রেস বিধায়ক শশীকান্ত দাসে করলে মিশ্র মন্তব্য খোলাখুলিক শশীকান্ত দাসে আক্রমণের লক্ষ্য করলে ভূপেন বরা শশীকান্ত দাসের মতে ভূপেন বরার বাবে ক্রমাধুলিস্তাত হয়েছে কংগ্রেস লোকসভা নির্বাচন হলে তৎপর আম আদমি পার্টি বিশ্বনাথ চারিয়ালি দিল্লির পর অহা আম আদমি পার্টির একটা দলে প্রশিক্ষণ দিছে সমষ্টিটির একাধিক তৃণমূল পর্যায়ের কর্মী বিশ্বনাথ
চারিয়ালের হিমালয় ভবন অনুষ্ঠিত কর্মকর্তা সম্মিলন উপস্থিত থাকে আপর প্রার্থী ঋষিরাজ কন্দিন্য করিমগঞ্জের এখন কর্মী সভাত উপস্থিত হয় সাংসদ গৌরব গগৈ করিমগঞ্জের মদরপুর সমষ্টির এংলার বজারত গৌরব গগৈর উপস্থিতিত কর্মী সভাখন যোগ দিলে বরাকর ভালেমান কংগ্রেসী নেতৃত্ব গুয়াহাটি সহ উত্তর পূবর কেবা ঠাইতো আয়কর বিভাগের চলিল অভিযান খরফাকির অভিযোগত কোটিপতি ব্যবসায়ী আদর সঞ্জনওয়ালার সম্পত্তি চলিল অভিযান শিলং বর্ণিহান নংপুটো একালে চলিল অভিযান তিনিচুকীয়াত পৃথানী ভাতৃ সাম্রাজ্য চলি আয়কর বিভাগের অভিযান বনিয়া রামকুমার লগতে পৃথানী মুকেশ পৃথানী আর কিষাণ পৃথানীর বাসগৃহতো আয়কর বিভাগে চলালে অভিযান পৃথানী গ্রুপের সকল উদ্যোগ ব্যবসায়িক প্রতিষ্ঠান গড়ছে সিল রামেশ্বর শিলকে ধরে কেবাটাও উদ্যোগ প্রতিষ্ঠানকারী তিনি ব্যবসায়ী ভাতৃ পৃথানী ভাতৃ পুয়া চারি বাজার পর আয়কর বিভাগের 25 জনীয় দল এটা অভিযান চলাইছিল গুয়াহাটি আর ডিব্রুগড়ের পর আয়কর বিভাগের অভিযানকারী দলটোয়ে চলাইছিল অভিযান সময়খিনিতে এটা বিরতির ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল তিনিও লাস্টত রিজাল্ট নলবাৰী ডাবল মাৰ্ডাৰ ঘটনাৰ নতুন পাক আৰক্ষীৰ জেৰাত অভিযুক্ত জগদীশ হালৱেৰ স্বীকাৰোক্তিত চাঞ্চল্যকৰ কথা জগদীশ হালৱে পত্নী পুত্ৰ সমনেতে আত্মহত্যাৰ প্ৰস্তাৱ দিছিল কিন্তু পত্নীয়ে প্ৰস্তাৱ মানি নোলোৱাত গামোচাৰ ডিঙি চেপি হত্যা কৰিছিল পত্নী পুত্ৰক দিব্যাংগ পুত্ৰৰ চিকিৎসাৰ ব্যয়ক লৈ সৰ্বশান্ত হৈছিল পৰিয়ালটো একেলগে আত্মহননৰ পথ লোৱাৰ সিদ্ধান্ত লৈছিল হালৱে প্ৰথমে পত্নীক হত্যা কৰাৰ পিছতে পুত্ৰক হত্যা কৰিছিল জগদীশে গাড়ীৰে মৃতদেহ নিয়াৰ পৰিকল্পনা কৰিছিল কিন্তু মৃতদেহ নিব নোৱাৰি বিচনাতে এৰি আলিপুৰ দুৱাৰলৈ পলায়ন কৰিছিল গুৱাহাটীৰ হুটকুৰৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছে হাতীগাঁও আৰক্ষীৰ অভিযানত আটক কৰিছে জাকিৰ হুছেইন নামৰ হুটকুৰটো হুটকুৰটোৰ পৰা জব্দ কৰিছে বহু নথি পত্ৰ কেইবাটাও কম্পিউটাৰ শৰাইঘাট নামৰ এটা ছচাইটি খুলি লৈ বহু লোকক ধন সুদত দিছিল মহানগৰীৰ ফটাশিলত বৃহৎ পৰিমাণৰ ড্ৰাগছৰ জব্দ ক্ৰাইম ব্ৰাঞ্চ আৰু ফটাশিল আৰক্ষীৰ অভিযানত 29টাকৈ ড্ৰাগছ ভৰ্তি জব্দ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে এজনক আটক কৰিবলৈ সক্ষম হৈছে মহানগৰীৰ খানাপাৰা ড্ৰাগছৰ বিৰুদ্ধে এছ টি এফৰ অভিযানত জব্দ 18টাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ অভিযানত আটক স্বপন ৰয় নামৰ এটা ড্ৰাগছ পেডলাৰ দীৰ্ঘদিনৰ পৰা অঞ্চলটোত চলাইছিল ড্ৰাগছৰ বেহাৰ গুৱাহাটী পাৰ্লাৰ কাণ্ডৰ তদন্ত আছে অব্যাহত চক্ৰটোৰ নায়ক ৰুমি নায়কক গ্ৰেপ্তাৰ কৰিছে জোৰোণৰ পৰা গ্ৰেপ্তাৰ কৰিছে ৰুমি নায়কক লগতে 4টা অখ্যাত পৰ্টেলৰ সাংবাদিক বুলি জানিবলৈ দিছে এছ এছ চি পৰীক্ষাত বহা পৰীক্ষাৰ্থী ধৰিবলৈ গৈ আজাৰা আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হ'ল বীৰ লাচিত সেনাৰ ছগৰাকীক সদস্য আৰক্ষীৰ লগত সহযোগ নকৰি আৰক্ষীৰ লগত তৰ্কাতৰ্কিত লিপ্ত হৈছিল বীৰ লাচিত সেনাৰ সহদস্য বহুকেইজনক বহিৰাজ্যৰ প্ৰাৰ্থী এডমিট আৰু নথি পত্ৰ কাঢ়ি লৈছিল বীৰ লাচিত সেনাৰ সদস্যকেইজনে গ্ৰেপ্তাৰ কৰি বীৰ লাচিত সেনাৰ তপন শৰ্মা বিকাশ অসম জয়ন্ত শৰ্মা বিক্ৰম কলিতা কাৰুণ স্বৰ্গীয়াৰী আৰু ৰাজেশ তেৱৰী বুলি জনা গৈছে যৌতুকৰ বাবে বোৱাৰীক হত্যাৰ আত্মহত্যাৰ ক্ষমা কৰিব অত্যাচাৰ চলাই লোকাপথ সোমালগৈ সাবিত্ৰী দাস নামৰ এগৰাকী বৃদ্ধা বিয়াৰ পিছৰে পৰা বিগত দুটা বছৰে বোৱাৰীকক বৰহা দাসৰ ওপৰত সাবিত্ৰী দাসে অত্যাচাৰ চলাই গৈছিল অকথ্য মানসিক শাৰীৰিক নিৰ্যাতন চলাইছিল যৌতুকৰ দাবী কৰি বোৱাৰীকক বৰহা দাসৰ গাত গৰম পানী ঢালি দিছিল শাহুৱে সাবিত্ৰী দাসে আৰু ঘটনাত বৰহা দাসৰ লগতে আহত হৈছে তেওঁৰ কণমানী শিশুটিও ছমহীয়া শিশুটিও অভিযুক্ত সাবিত্ৰী দাসক কঠোৰ শাস্তিৰ দাবী তুলিছে স্থানীয় লোকে নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ কাষত নলাত উদ্ধাৰ হ'ল যুৱকৰ মৃতদেহ মৃতদেহটো মাধৱ শৰ্মাৰ বুলি চিনাক্ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত হোজাৰহাম হস্পিটেলত ঘটিল অঘটন চিকিৎসা কৰিবলৈ অহা দম্পতীক নিচাযুক্ত দ্ৰব্য খোৱা অচেতন কৰোৱাৰ ঘটনা কুলচুমা বেগম আৰু গুলজাৰ হুছেইন নামৰ দম্পতীক শীতল পানীয়ত মিহলাই দিছিল নিচাযুক্ত দ্ৰব্য আৰু ঘটনা সন্দৰ্ভত মুছাবিৰ আলী আৰু ফাৰ্মিনা বেগমক গ্ৰেপ্তাৰ কৰিছে মৰিগাঁও ভেলেগুৰি জাল নোট সহ আৰক্ষীৰ জালত পৰিছে দুটা সৰবৰাহকাৰী আৰক্ষী এটা গোপন খবৰৰ ভিত্তিত খেতিখেতি হাছৰ অঞ্চলৰ পৰা কৰাত কৰিছে দুটাকৈ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী দুটা ৰাজিকুল ইছলাম ৰাজিকুল আলী আৰু শফিকুল ইছলাম ধৃত সৰবৰাহকাৰী দুটাৰ ঘৰ হৈছে শোণিতপুৰত অভিযানত জাল নোট বনোৱা মেচিনৰ লগতে জব্দ কৰিছে জাল নোটৰ বহু আপত্তিজনক নথি পত্ৰ ভেলেগুৰি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মুক্তাব আলীৰ নেতৃত্বত চলিছিল অভিযান মৰিয়নীৰ চেলেংহাট ৰেল ষ্টেচনত অঘত নিশা ভয়ংকৰ বিপদৰ পৰা তথাপি ৰক্ষা পৰিছিল ৰাজধানী এক্সপ্ৰেছ বৈদ্যুতিক তাঁৰত লাগি ধৰিছিল ৰাজধানী এক্সপ্ৰেছৰ চকা আৰু বৈদ্যুতিক তাঁৰত বৈদ্যুতিক চালিত ৰেলৰ বাবে সংস্থাপন কৰা তাঁৰ ৰেলৰ ট্ৰাকত নিৰ্মাণকাৰী প্ৰতিষ্ঠানে দায়িত্ব জ্ঞানহীনভাৱে ৰাখি থোৱাৰ অভিযোগ উত্থাপন হৈছে ৰহাৰ চাপৰ মুখত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযানকালত জব্দ কৰিছে ড্ৰাগছ ভৰ্তি 30টাকৈ চাবোনৰ বাকচ অভিযানত ড্ৰাগছৰ সৈতে আটক কৰিছে এটা সৰবৰাহকাৰী দুটা সৰবৰাহকাৰীটো কৰিমগঞ্জৰ ছাদ্দাম হুছেইন মেৰাপানীত নিষিদ্ধ ড্ৰাগছৰ সৈতে দুজনক হাতালতে কৰাত্ত কৰিলে সীমান্তত নিয়োজিত 142 নম্বৰ CRPF বাহিনীয়ে সঞ্জু মণ্ডল নামৰ এজন ব্যক্তিৰ ঘৰত CRPFয়ে বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জব্দ কৰাৰ লগতে অচ্যুত দাস আৰু কিৰণ চুটিয়া আটক কৰিবলৈ সক্ষম হয় নগাঁৱৰ কচুৱা ড্ৰাগছৰ বিৰুদ্ধে অভিযান
নগদ 109,000 টকাৰ হৈতে গ্ৰেপ্তাৰ আজিজুল ইছলাম নামৰ হপৰাকাৰীটো ধৃত পেডলাৰটো দীৰ্ঘদিনৰ ধৰে ড্ৰাগছ ব্যৱসায়ৰ হৈতে জড়িত থকাৰ সন্দেহ আৰক্ষীয়ে গুজৰাটত 3,500 কিলোগ্ৰাম ড্ৰাগছ হল জব্দ এনচিবি আৰু ভাৰতীয় নৌসেনাই জব্দ কৰিছে ড্ৰাগছখিনি এখন জাহাজৰ পৰা জব্দ কৰিছে ড্ৰাগছখিনি জব্দকৃত ড্ৰাগছখিনিৰ মূল্য 1,000 কোটি টকাৰো অধিক পাঁচজন বিদেশী পৰ্যটকৰ পৰা জব্দ কৰিছে ড্ৰাগছখিনি ধৃত পৰ্যটক কেইজন পাকিস্তান আৰু ইৰাণৰ বুলি সন্দেহ কৰা হৈছে লখিমপুৰ আৰক্ষীৰ জালত দুই কুখ্যাত চোৰ লখিমপুৰ চহৰৰ কে বি ৰোডৰ পৰা বাইক চুৰি কৰা দুই চোৰক আটক কৰিছে ধৃত দুটা মানৱজ্যোতি ৰয় আৰু বাপুকন হাজং ধৃত দুয়োৰে পৰা উদ্ধাৰ কৰিছে মটৰচাইকেল পানী মটৰ চাইকেল চিলিণ্ডাৰ লেপটপ ইত্যাদি মৰিয়নী ড্ৰাগছৰ সৈতে দুই সৰবৰাহকাৰী কৰাটো মৰিয়নীৰ গংগাপুৰত ড্ৰাগছৰ সৈতে আটক হোৱা শংকৰজ্যোতি শইকীয়াৰ স্বীকাৰোক্তিত আন এজন ড্ৰাগছ ব্যৱসায়ীক আটক কৰিছে ধৃত আনজন ড্ৰাগছ ব্যৱসায়ী তিতাবৰৰ বিবিজানৰ সুশীল দাস কামৰূপৰ আঠাৰা গাঁৱত ভয়ংকৰ ঘটনা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি দপদপাই জ্বলি উঠিল চলন্ত ডাম্পাৰ দুৰ্ঘটনা তিতাতে মৃত্যু ডাম্পাৰখনৰ চালক ৰফিক আলীৰ মৃত লোকজনৰ ঘৰ মাণ্ডাকাটাত ৰঙীয়া আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে চালকজনৰ মৃতদেহ কিশোৰী যমুনা মণ্ডলৰ মৃত্যুৰ ন্যায় বিচাৰি হাবাথুৰি খাইছে দুৰ্ভগীয়া পৰিয়ালে 2023 চনৰ 22 ডিচেম্বৰত বিচনাৰ পৰা নিৰ্দেশ হৈছিল কিশোৰীগৰাকী 25 ডিচেম্বৰত ঘৰৰ পিছফালৰ হাবিত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছিল কিন্তু দুমাহৰ পিছতো ঘটনাৰ ৰহস্য উদঘাটন নহল পংকজ চৰকাৰ নামৰ যুৱকজনে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ অভিযোগ কিশোৰীগৰাকীৰ পিতৃয়ে তুলিছে এজাহাৰো দিছিল কিন্তু অতি ৰহস্যজনকভাৱে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যুৱকজনৰ বিৰুদ্ধে ইম্ফলৰ ৱাংকেত ভয়ংকৰ ঘটনা আৰক্ষী অধীক্ষক এম অমিত সিঙৰ বাসগৃহলৈ লক্ষ্য কৰি অচিনাক্ত মনোধাৰী দুৰ্বৃত্তৰ দলে চলালে গুলীচালনাৰ পিছতে আৰক্ষী বিষয়াগৰাকীৰ ঘৰত লুটপাট চলোৱাৰ দৃশ্য আহিছে পোহৰলৈ বন্দুকধাৰী দুৰ্বৃত্তৰ দলটো বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান মহানগৰীৰ পুনৰ পথ দুৰ্ঘটনা লালুংগাৰ ৰাষ্ট্ৰীয় হাইপথত এজন যুৱকৰ মৃত্যু দীপাংকৰ ৰংপি ওৰফে পাংকো নামৰ যুৱকজনৰ মৃত্যু উদীয়মান ক্ৰিকেটাৰ আছিল দীপাংকৰ ৰংপি মৃত দীপাংকৰ ৰংপিৰ ঘৰ হৈছে লখৰা জালুকবাৰীৰ পদুমবৰীত পথ দুৰ্ঘটনা তীব্ৰবেগী বলেৰ' বাহনৰ খুন্দাত প্ৰাণ গ'ল মজিয়ানা খাতুন নামৰ মহিলাগৰাকী দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰিছে জালুকবাৰী যান বাহন আৰক্ষীয়ে দক্ষিণ কামৰূপৰ গৰমাৰী চৌতাৰাত বাছ আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ পথ দুৰ্ঘটনাত তিতাতে নিহত হৈছে কৰালৰ সুতি নেহৰু প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আব্দুল কাদেৰ মৃত আব্দুল কাদেৰৰ ঘৰ গৰৈমাৰী মাজৰটোক গাঁৱত মুম্বাইৰ সমীপৱৰ্তী মীৰা ৰোডত ভয়ংকৰ অগ্নিকাণ্ড আজাদনগৰ ময়দানত অঞ্চলত এটা জুপুৰীত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটাৰ পিছতে কেইবাটাও বাসগৃহ জ্বলি চাৰখাৰ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ আছিল কি ৰহাত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ফ্লাইঅভাৰ নিৰ্মাণৰ নামত ব্যাপক অনিয়মৰ অভিযোগ উঠিছে জনসাধাৰণৰ সুবিধা অসুবিধাৰ প্ৰতি পিঠি দি নিৰ্মাণকাৰী সংস্থা ডি বি এল নামৰ কোম্পানীটোৱে মইমতালিৰে চলাই গৈছে ফ্লাইঅভাৰৰ নিৰ্মাণ কাৰ্য ৰহস্যজনকভাৱে মৌনতা অৱলম্বন কৰিছে কিন্তু জিলা প্ৰশাসনেও কিলাৰ হাইৱেত পৰিণত হৈছে গুৱাহাটীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বিগত এটা সপ্তাহত NH-27ত পথ দুৰ্ঘটনাত প্ৰাণ হেৰুবলগীয়া হৈছে আজনকৈ লোকে তীব্ৰ বেগত ডাম্পাৰ চলাচল ষ্ট্ৰীট লাইটৰ অভাৱ ৰেলিং নথকাৰ বাবে প্ৰতিদিনে NH-27ত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 8 মাৰ্চৰ নিশা কাজিৰঙাতে কটায় 9 মাৰ্চত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু বুধবাৰে কাজিৰঙাত মোদীক আদৰাৰ বাবে প্ৰস্তুতিৰ বুজ ললে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে 9 মাৰ্চত প্ৰধানমন্ত্ৰীগৰাকীয়ে উন্মোচন কৰিবলগীয়া হলঙাপাৰাৰ লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ বুজ ললে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী পেনেলক লৈ তৃণমূল কৰ্মীসকলৰ লগতে আলোচনাত মিলিত হৈছে আনহাতে ৰাণাগোস্বামীৰ বিজেপি যোগদানৰ প্ৰসংগ জয়ন্ত মল্ল বৰুৱাই কৈছিলে যে যাৰ কোনো ক্ৰিমিনেল ৰেকৰ্ড নাই তেনে লোক বিজেপিত আদৰিবলৈ সাজু আনহাতে কংগ্ৰেছ দল গান্ধী আৰু নেহৰু পৰিয়ালৰ মাজতে আবদ্ধ বুলি কৰিলে কটাক্ষ 9 মাৰ্চত প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণক লৈ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ তৎপৰতা বুধবাৰে যোৰহাটত উপস্থিত হ'ল দুয়োগৰাকী শীৰ্ষ বিষয়া মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানে পৰ্যবেক্ষণ কৰিলে হোলোঙাপাৰৰ লগতে মেলেংমেটালি পথাৰ চাৰিলেনযুক্ত পথৰ দুৰৱস্থা 4 মাহ ধৰি নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিৰুদ্ধে শিৱসাগৰ বলিয়াঘাট তিনিআলিত ৰাইজৰ তীব্ৰ প্ৰতিবাদ বিধ্বস্ত পথটোৰে প্ৰতিদিনে সংঘটিত হৈ আহিছে ইটোৰ পিছত ইটোকৈ দুৰ্ঘটনা কাণসাৰ নাই কিন্তু চৰকাৰ প্ৰশাসনৰ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ প্ৰতিষ্ঠান হাই হাই আঁচনি নালাগে ঘাইপথ লাগে ইত্যাদি শ্লোগানেৰে ৰাইজে উত্তাল কৰি তুলিলে পৰিৱেশ NHRDCLয়ে কিয় চকুমুদা কুলিৰ ভাও লৈছে প্ৰশ্ন ৰাইজক অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ আৰু অসমৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী সচলৰ ধৰণাস্থলী বুধবাৰে বিসংগতিপূৰ্ণ মিছন ভূমিপুত্ৰ আঁচনি শীঘ্ৰে বাতিল কৰাকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ মিছন বসুন্ধৰা 2.0ৰ অধীনত বুধবাৰে ৰখা 350 গৰাকী লোকক ভূমিপট্টা বিতৰণ কৰিলে ভূমিপট্টা প্ৰদানেৰে খিলঞ্জীয়া জনগোষ্ঠীৰ সবলীকৰণৰ এই ভূমিপট্টা বিতৰণ এই চৰকাৰী কাৰ্যসূচীৰ শুভাৰম্ভণি কৰিলে ৰহাৰ বিধায়ক শশীকান্ত দাসে আমিনগাঁও ব্যাঘ্ৰ ভূমি কেলেংকাৰী আমিনগাঁও নুমলী জলাহ জলাশয়ৰ চৰকাৰী ভূমিৰ একাংশ ভূমাফিয়াৰ দপদপনি চলিছে চৰকাৰী ৰাজহৰ কিস্তি দি নিজৰ নামত পট্টা কৰি লৈ তাত বিক্ৰী কৰাৰ অভিযোগ যাক লৈ দুয়োটা পক্ষৰ মাজত সৃষ্টি হৈছে তীব্ৰ সংঘাতৰ ডবকা ভূমাফিয়াৰ তাণ্ডৱ ডবকা ৰয়াৰ পাৰ গাঁওখনত জলসিঞ্চনৰ নলাৰ মাটি কাটি বিক্ৰী কৰিছে ভূমাফিয়া ৱাৰ্ড সদস্য শৰীফ উদ্দিন বিভাগৰ কৰ্মচাৰী আলী আহমেদে আন সহযোগীৰ সৈতে মিলি নলাটোৰ পৰা জে চি বিৰে মাটি কাটি বিক্ৰী কৰাৰ অভিযোগ স্থানীয় লোকসকলৰ
ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰা চৰ অঞ্চলত উন্নয়নৰ পপুলা চৰ পুলাই পৰিছে বিধ্বস্ত বাটপ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটো ৰাইজে দুৰ্বিষহ যাত্ৰা কৰিছে সাংসদ বদৰী নাজমলৰ বিৰুদ্ধে খোজ স্থানীয় লোকৰ আগন্তুক নিৰ্বাচনত বদৰী নাজমলক ভোট নিদিয়াৰ সিদ্ধান্ত ৰাইজৰ ডিগবৰ কৈলাশপুৰ পঞ্চায়তৰ দীঘলী পথাৰত উন্নয়নৰ পপুলা চৰম অঞ্চলটোৰ বাটপথৰ দুৰৱস্থাই জলাকলা খুৱাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে বিধ্বস্ত পথটোৰ বাবে অঞ্চললৈ যাব নোৱাৰা হৈছে এম্বুলেঞ্চ বিধ্বস্ত পথটোৰে বোকা পানী গচকি প্ৰতিদিনে স্কুললৈ যায় ছাত্ৰ ছাত্ৰী পথৰ দুৰৱস্থাৰ বিষয়ে বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ অভিযোগ বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে খুব উজাৰিছে মেৰাপানী আৰক্ষী থানাৰ অন্তৰ্গত 2 নম্বৰ গামৰি গাঁৱত কোৰিয়াত নিৰ্মিত সন্দেহজনক অস্ত্ৰ যন্ত্ৰ এটা উদ্ধাৰ কৰা হৈছে পেৰাচুট সদৃশ যন্ত্ৰটো গাঁওখনত আহি পৰাত গাঁওবাসীৰ মাজত সৃষ্টি হোৱা তীব্ৰ আতংকৰ ঘটনাত চি আৰ পি এফৰ দল এটা উপস্থিত হৈ উদ্ধাৰ কৰিছে সেই বিশেষ যন্ত্ৰ ধেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰিলে 3 শতাধিক লোকে গাই নৈৰ দুয়োপাৰে মথাউৰি বেকাকৈ নিৰ্মাণ কৰাক লৈ উত্তাল প্ৰতিবাদ মথাউৰিটো পুনৰ নিৰ্মাণৰ দাবী উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰঙিয়া মহাবিদ্যালয়ৰ বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ডঃ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি উন্মোচন আৱক্ষ্য মূৰ্তি নিৰ্মাণৰ বাবে 2021 বৰ্ষৰ মহাবিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক মানৱ প্ৰতিম কলিতাই তেওঁৰ পুঁজিৰ পৰা 44,000 টকা আৰু 2022-23 বৰ্ষৰ ছাত্ৰ সন্থাই তেওঁলোকৰ পুঁজিৰ পৰা প্ৰায় 1.5 লাখ টকা অৰিহণা হিচাপে আগবঢ়াইছিল ৰঙা মহাবিদ্যালয়ৰ 3টা প্ৰতিমূৰ্তি উন্মোচন তাৰে মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই আৱক্ষ্য মূৰ্তি উন্মোচন উপলক্ষে আয়োজন কৰা অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ লগতে মহাবিদ্যালয়খনৰ অধ্যাপক আৰু অধ্যাপিকাসকলেও সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰে তুংগত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ মহাশিৱৰাত্ৰিৰ প্ৰস্তুতি 4 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈকে 6 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলা 4 ফেব্ৰুৱাৰী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব শিৱদৌলৰ শিৱৰাত্ৰি মেলাখন শিৱসাগৰ দৌল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ উদ্যোগত চলোৱা হৈছে ব্যাপক মেলাৰ প্ৰস্তুতি হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটকৰ সমাগম ঘটিব শিৱৰাত্ৰি মেলালৈ ঐতিহাসিক শিৱদৌলৰ কাষৰ মেলাখন যাতে নিয়াৰিকৈ অনুষ্ঠিত কৰিব পৰা যায় তাক লৈ ব্যস্ত হৈ আছে প্ৰশাসন ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া লৈ